Hello everyone, স্বাগতম জনাইছো মই অন্য এটি নতুন ভিডিওলে আৰু আজি আমি যাব উলাইছো তেজপুৰত তেজপুৰৰ কাৰ ঘৰত যাম ইতিয়া বাৰ নক পিছত দেখাই পাব আপোনালোকে আৰু ইফালে মিষ্টাৰে ৰেডি হৈ আছে কি কৰি আছা তুমি পেকিং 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 এনি বহুত বেছি পারফিউম লগায় আৰু একদম সাউচন বাৰু কাপোৰ এনেকে পৰি আছে আৰু এয়া মাস্ক লৈছো তাৰপিছত এইটো হৈছে মোৰ বেগ আৰু এইটো মোৰ জেকেট এইবিলাক লৈ নাযাওঁ এইবিলাক একদম কিবা হৈ আছে আৰু এইটো মিষ্টাৰৰ বেগ মানে ট্ৰলি লৈ নাযাওঁ আজি ট্ৰলি লৈ আমি মানে ট্ৰেইনতহে যাম ইয়াৰ কাৰণে ট্ৰলি লৈ নাযাওঁ বেগতে এটা এটা বেগ লৈছোঁ আৰু দুজনে নিজৰ নিজৰ কাপোৰ তাৰপিছত ৰুমটো একদম চেডেলি বেডেলি হৈ আছে এয়া আমাৰ বিয়াৰ ফটো মই হৈছোঁ এনেকৈ ৰেডি এইটো তেজপুৰ যোৱাৰ আগত আৰু আলহী আহিছে আমাৰ কি এইটো কি এইটো কি এইটো মানে এখন ইনভিটেশ্যন কাৰ্ড কিহৰ বিয়াৰ কাৰ মোৰ আৰু ইফালে হৰে কৃষ্ণ দা একেলগে আহিছে আমি অভাৰব্ৰিজেদি আহিছোঁ ট্ৰেইন আহিব এইটো ফালে এতিয়া আমি নামি আছোঁ আহিব আৰু বেছি সময় নাই ট্ৰেইন ফোন কৰিয়ে আছে এইটো হৈছে আমাৰ টংলা ষ্টেচন হাই রাজা ইয়েস কি পালো সিমারি খালি হয়ে গেছে ৰঙাপাৰা পালোঁ আমি এতিয়া ইঞ্জিন চেঞ্জ কৰিলে ইয়াতে 20-15 মিনিট ৰাখিব এইটো ৰঙাপাৰা ষ্টেচন হয় জংচন মানুহ নাই পুৰা খালী আগত আছে আৰু আমি পুৰা খোজকাঢ়ি আছোঁ মানুহ নাই আমি এতিয়া খাম ষ্টেচনৰ দোকানখন পাইছোঁ এতিয়া খাম আৰু ইয়াতে ধুনীয়াকৈ আহিছোঁ দোকানখনত খাবৰ কাৰণে মিষ্টাৰে গৈছে কিবা কিবি অৰ্ডাৰ দিবৰ কাৰণে এতিয়া গৈ আছোঁ কি পাওঁ বাৰু চাই লওঁ হাই কেনে লাগিছে ব্লেক পেপাৰ কাজু আৰু মই এইটো কিবা এইটো নাজানো চিৰা বোলে এইটো শালমৰি নহয় এতিয়া চিৰা আৰু এইটো এইটো শালমৰি আৰু এটা ইয়াতে কিবা লৈছোঁ কণী লৈছোঁ আণ্ডা আৰু এই ইফালে কফি কফিয়ে মেইন এখেতৰ মই বাৰু খোৱা নাই নেচকফি ৰাজাৰ পিছে পিছে গৈ আছে কুকুৰে দি দিয়া দি দিয়া এখন
দিয়কচোন বাৰু ইহঁতে মোৰ ভিডিঅ' ধুনীয়াকৈ চাই আছে আৰু বহুত বেছি ভাল লাগিছে মোৰ ফাইনেলি আমি আহি পাই গ'লো এইটো চাই লওক আমি আহি গলো এইটো ডেকাৰগাঁও ষ্টেচন কোনফালে যাম লাগে দাদা এই সাইড আর এইফালে আমার মিস্টারের বেগ এটা আমি গই আছো এই ডেকারগাঁও স্টেশন আহি পালো আমি আহিছো নাগেন্দ্রদা আর সুরবিবার ঘরত আহিলো এইটো হৈছে নাগেন্দ্রদার গাড়ি আমাক লব আহিছে বহুত বেছি ৰাতি টেনচন নাই আমি আহি পালো নটাত কিন্তু ইয়াত ইমান বেছি গাড়ী আছে চাওকচোন বাৰু আপোনালোকে নটাত আহি পালেও একদমে টেনচন ল'ব নালাগে কাৰণ ইয়াত গাড়ী বহুত বেছি আছে আৰু গাড়ী পাবয়ে ৰাতি আহি আহিলেও মানে কোনো কথা নাই আৰু ইয়াতে ঠিক আছে বাৰু এতিয়া আমি গাড়ীত উঠিম যাম আৰু আমি আহি পালোঁ নাগেন্দ্রদাৰ ঘৰ ঘৰ মানে ইহঁতৰ ৰুম ঘৰ হৈছে ক'ত খাগৰা ঘাগৰাত ঘৰ আৰু ইয়াতে ফাইনেলি আমি নাগেন্দ্রদা আৰু সুৰবিবাৰ ৰুম আহি পালো চাই লওক নাগেন্দ্রদাৰ ৰুম এইটো 22 নাগেন্দ্রদাৰ বাৰ্থডে আছিলে এতিয়া এইবিলাক ধুনীয়া ডেকৰেশ্যন কৰিছে সুৰবিবা আপোনালোকক দেখাই দিলো বাৰ্থডে গ'ল বাৰু বা ইমান ধুনীয়াকে সজাইছে ৰুমটো ভাল লাগিছে আহি মানি প্লেন চৰাচ মেলা বহুত ধুনীয়া লাগিছে দেখালো এইটো মানি প্লেনটো ইমান ধুনীয়া লাগিছে আৰু আৰু আহি পালো এইটো আৰু এইটো হৈছে কিচেন